হোলি আমার প্রাণ আর বরপেটা আমার নাম। ইয়াস, মই এতিয়া আছো বরপেটার ঐতিহাসিক দোল মহোৎসব। আজির পর আরম্ভ হয়েছে আমার হেপাহর দোল মহোৎসব বড়িয়া হীরক। সো আজি আপনার দেখাম, আজি আমার গন্ধ উৎসব না, গন্ধ উৎসব। গতি মূলত বলক সাউ একেলগে ঐতিহাসিক বরপেটার দোল মহোৎসবের প্রথম দিন, গতি মূলত একেলগে ক কি কব। ৰঙা ডিমা বৰপেটা দেউলৰ বিখ্যাত বস্তুটো হল ৰঙা ডিমা, লগতে আলু ভাজা। এই আলু ভাজা শেষ হৈছে, বনাই আছে তেওঁলোকে। বেলেগ এখন দোকানত ব্লক যাওক, ব্লক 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 খাওক। ছয় হাজাৰৰ ওপৰত ৰঙা ডিমা আজি তেওঁ বেচিছে। ইমান ৰঙা ডিমা বিক্ৰী হয়। আছে আমাৰ সত্ৰৰ পৰিচালনা সমিতিৰ মুখ্য সম্পাদক, এইফালে আছে, আহক খুৰা। এতিয়া আমাৰ বৰপেটাৰ দৌল উৎসৱ গোটেই পৃথিৱী বিখ্যাত, আৰু আজি আজিৰ পৰা আৰম্ভ হৈছে আজি গণ উৎসৱ। গতিকে আজি আপুনি ৰাইজক কেনেকৈ আমন্ত্ৰণ জনাব? আমাৰ ৰাইজৰ গোটেই অসমৰ ৰাইজকে মই জনাইছোঁ, আৰু দৌল উৎসৱ চাবলৈ আহক আহক। আৰু ইয়াতে দেখিব আপোনালোকে কেনেকৈ আমাৰ কেনেকৈ উদযাপন কৰা হয়, গতিকে আহি চালেহে গম পাব, আহি চালেহে গম পাব। বৰপেটাৰ দৌল বুলি ক'ব ক'ব গ'লে আপোনালোকে জানেই গোটেই পৃথিৱী বিখ্যাত। আৰু আপোনাৰ তিনিদিনীয়া কাৰ্যসূচী মই ক'লোৱে, আজি প্ৰথম গণ উৎসৱ, অহাকালি অহাকালি কি আছিল, অহাকালি ভৰ দৌল, আৰু পৰহি হ'ল ফুৱেলি। সিদিনা আপোনাৰ একেবাৰে আপুনি আপোনাৰ মুখ চিনিব নোৱাৰা হ'ব, একো ধৰিব নোৱাৰে, কাৰ মুখখন কোন একো ধৰিব নোৱাৰে। Thank you.
কইলা বাবা ওই আনন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা কইলা বাবা বলি আরো একবার কইলা গতিকে এইটো ভিডিও ইয়াতে এন্ডিং করলোঁ। ভিডিওটোত বেছি কথা কব পৰা নাই, কারণ তাত বহুত বেছি হাল্লা হৈ আছে। প্রথম দিনা আমার ঐতিহ্যমণ্ডিত বৰপেটা দৌল মহোৎসৱৰ প্রথম দিনা আজি গল। আপনাদের আহক, কালি আহিব পাৰে, আজি কালি মানে আজি আহিব পাৰে বা অহাকালি আহিব পাৰে, আহক আৰু উপভোগ কৰক। সো থ্যাংক ইউ সো মাচ। এইটো ভিডিও এইখিনি আছিলে। যদি ভাল পাইছে ভিডিওটো লাইক কমেন্ট শেয়ার আৰু চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব। থ্যাংক ইউ সো মাচ, বাই বাই।